नमस्कार শূন্যদা মেথমেটিক্স কর্নারলৈ সকলোকে মই স্বাগতম জানাইছো মৰম ছাত্রছাত্রীসকল তোমালোকে নিশ্চয় জানা যোৱা 29 আৰু 30 এপ্ৰিল তাৰিখে বলিউডৰ জনপ্ৰিয় অভিনেতা আমাৰ সকলোৰে প্ৰিয় শ্রী ইৰফান খান ডাঙৰিয়া আৰু শ্রী ঋষি কাপুৰ ডাঙৰিয়াৰ পৰলোক প্ৰাপ্তি ঘটিছে গতিকে শূন্যদা মেথমেটিক্স কর্নার সমূহ সদস্য তথা শুভাকাংক্ষী হৈ পেলাই মই শিল্পী দুগৰাকীলৈ অশ্ৰুযুক্ত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছো মৰম ছাত্রছাত্রীসকল আমি এই ভিডিওর পর আমি দশমান শ্রেণীর জ্যামিতি আরম্ভ করিম তো জ্যামিতির প্রথম অধ্যায়টো আছে আমার ত্রিভুজ সো সকলে তোমালোকে কিতাবখন বা ত্রিভুজ অধ্যায়টো মিলি লবা সো মরম ছাত্রছাত্রীসকল ত্রিভুজ মানে কি তোমালোকে সকলে জ্ঞাত বহুত সৰুৰ পৰা শিকি আহিছা ত্রিভুজ মানে হল তিনিটা বাহুৰে আগৰা সমতালিক চিত্রই বা বন্ধ চিত্রই হল আমার ত্রিভুজ তিনিটা বাহুৰে আগৰা সমতালিক বন্ধ চিত্রকে আমি কি বুলি কম ত্রিভুজ বুলি কম বা বন্ধ বহুভুজক বুলিও কব পাৰি বিভিন্ন ধরনের ডেফিনেশন তোমালোকে জানা তারপর তোমালে ত্রিভুজের বিষয়ে এইখিনিও জানা যে ত্রিভুজের ছটা অঙ্গ আছে বাহু তিনটা কোন তিনটা ত্রিভুজ বাহু হিসাবে তিন প্রকার কোন হিসাবে তিন প্রকার এইখানে বিতঙ্গলে আমি না যাও ইয়ার উপর এইখানেও তোমালে জানা ত্রিভুজের পরিসীমা কি তিনটা বাহুর যোগফল ত্রিভুজের কালি হাফ ইন্টু ভূমি ইন্টু উন্নতি এইখানে জানা সো এইখানে হল আমার ত্রিভুজের প্রারম্ভিক কথা মরম ছাত্রছাত্রীসকল আমি ক্লাস নাইনত সর্বসম ত্রিভুজের বিষয়ে পড়ি আইসো সর্বসম ত্রিভুজ মানে কি তোমালোক চিত্র দেখা পাই আছে যে সর্বসম ত্রিভুজ মানে হল যেতিয়া দুটা ত্রিভুজের অনুরূপ কোণবোৰ সমান হব আর অনুরূপ বাহুর যোগবোৰ যেতিয়া সমান তেনেকুৱা ত্রিভুজ দুটাক আমি কি বুলি কম সর্বসম ত্রিভুজ বুলি কম ঠিক আছে আর আমি এইটাও গম পাও যে সর্বসম ত্রিভুজবোৰ আকৃতি একে অর্থাৎ দেখা থাকে আকৃতি একে হওয়ার উপরে আমার আকারও কি থাকিব একে থাকিব অর্থাৎ সর্বসম ত্রিভুজের আকার আর আকৃতি একে কিন্তু যেতিয়া এনেকুৱা চিত্র পাম বা ত্রিভুজ পাম যিবোৰৰ তোমার আকৃতি একে কিন্তু আকার একে নহয় কেবল আকৃতিটো একে হৈ আছে তেনেকুৱা ত্রিভুজক আমি কি বুলি কম সদৃশ ত্রিভুজ বুলি কম ঠিক আছে অর্থাৎ সদৃশ ত্রিভুজৰ কি হব আকৃতি একে হব লাগিব এটো নেসেসারি কন্ডিশন আকার তোমার একে হবও পাৰে নহবও পাৰে ঠিক আছে আকার আকৃতি আর আকার একে হলো তাক সদৃশ বুলিব পাৰি যদিও বিশেষকৈ আমি কি বুলি কম সর্বসম বুলি কম কিন্তু যেতিয়া কেবল আকৃতিটো একে কিন্তু আকার মানে মিলা নাই বেলেগ হৈ আছে তেনেকুৱা ক্ষেত্রে আমি কি বুলি কম সদৃশ ত্রিভুজ বুলি কম গতিকে আমি সর্বসম আর সদৃশের প্রাথমিক পার্থক্য ধরা পেলে বুঝি পাইছো আমি নিশ্চয় যে সর্বসম হবলৈ আকার আর আকৃতি একে হব লাগিব কিন্তু সদৃশ হবলৈ কেবল আকৃতি একে হলেই হল আকারটো একে হওয়া আমার কি নহয় বাঞ্ছনীয় নহয় সো এনেকুৱা চিত্র যদি কিছুমান পাওঁ যাৰ দেখ তোমার আকৃতি একে কিন্তু তোমার আকার একে নহয় বা একে হবও পাৰে মানে বাঞ্ছনীয় নহয় আৰু যাৰ আকৃতি একে তেনেকুৱা চিত্রক আমি কি বুলি কম সদৃশ চিত্র বুলি কম তোমালোকে স্ক্রিনত দেখা পাই আছে কেইটামান চিত্র পাত্র চিত্র আছে বল আছে পেন আছে বৃত্ত আছে বর্গ ত্রিভুজ ট্রেপিজিয়াম আছে সো দেখা পাম যে এই যদি প্রথম পাত দুটা লৈ চাও আমি তেতিয়া দেখা পাম যে পাত দুখিলা তোমার কি হয় আকৃতি একে কিন্তু আকারত তোমার কি নহয় একে নহয় একে কথা আমি বলতো কব পাৰো পেনতো কব পাৰো বৃত্ত আছে কেতিয়াও কব পাৰো সো এই চিত্রবিলাকক আমি কি বুলি কম সদৃশ চিত্র বুলি কম এই চিত্রবোৰৰ পৰা আমি কি কম পালো যে ইহঁতৰ আকৃতি একে কিন্তু তোমার কি নহয় আকার একে নহয় ঠিক আছে মানে নেসেসারি কন্ডিশনটো কি যে আকৃতিটো তোমার কি হব লাগিব একে হব লাগিব সো এই চিত্রবোৰৰ মাজত আমি কিছুমান চিত্র দেখা পালো যে বৃত্ত আছে আমার বর্গ আছে জ্যামিতিক চিত্র কথা কৈ আছো মই ত্রিভুজ আছে ট্রেপিজিয়াম আছে সো এই বর্গ ত্রিভুজ ট্রেপিজিয়াম এইবোৰ একো একোটা বহুভুজ সো এই এই চিত্র যিবোৰ আছে এই বহুভুজবোৰ হল আমার কি সদৃশ বহুভুজ ঠিক আছে সো ইয়াৰ পৰা আমি সদৃশ বহুভুজ মানে কি সংজ্ঞা দি দিব পাৰি সো সদৃশ বহুভুজ মানে কি যে যিবোৰ বহুভুজৰ তোমাৰ কি হয় আকৃতি একে আকার একে হওয়াটো বাঞ্ছনীয় নহয় তেনেকুৱা বহুভুজক আমি কি বুলি কম সদৃশ বহুভুজ বুলি কম কিন্তু এইখিনিতে এটা কথা যে আমি এনেকে সংজ্ঞা দিলে নহব আমাক গাণিতিক সংজ্ঞা দিব লাগিব ঠিক আছে যে সদৃশ বহুভুজৰ গাণিতিক সংজ্ঞা আমি কেনেদৰে দিম মৰম ছাত্রছাত্রীসকল দুটা বহুভুজক আমি সদৃশ বুলি কম যে কেতিয়া কম যেতিয়া নাম্বাৰ ওৱান সিহঁতৰ অনুৰূপ কোণবোৰ সমান অনুৰূপ কোণবোৰ কি হব লাগিব সমান হব লাগিব আৰু নম্বৰটো সিহঁতৰ অনুৰূপ বাহুৰ অনুপাত সমান অনুৰূপ বাহুৰ কি হব লাগিব অনুপাতবোৰ সমান হব লাগিব ঠিক আছে আমি যদি অকণ সৰ্বসমলৈ ঘূৰি চাওঁ তাত কি আছিল প্ৰথম কণ্ডিশ্যনটো একে আছিল যে অনুৰূপ কোণবোৰ সমান কিন্তু অনুৰূপ বাহুবোৰো সমান আছিল কিন্তু ইয়াত কি কৈছে যে অনুৰূপ বাহুৰ অনুপাত সমান অনুপাত খাই তোমাৰ কি হব লাগিব সমান হব লাগিব ঠিক আছে ইয়াৰ অৰ্থ কি ধৰি লওঁ এটা বহুভুজক আমি এটা বৰ্গ এটা বহুভুজ হয় ইয়াত মই দুটা বৰ্গ আঁকিলোঁ দুয়োটা বহুভুজ এ বি চি ডি নাম দিলোঁ এইটো দিলোঁ ধৰি লওক পি কিউ আৰ এছ সো এই দুটা চিত্রক আমি সদৃশ বুলি কেতিয়া কম যে নাম্বাৰ ওৱান সিহঁতৰ অনুৰূপ কোণবোৰ সমান হব লাগিব অনুৰূপ কোণবোৰ মানে কি আছে এর লগত পি ইকুৱেল হব লাগিব
বিৰ লগত কি হ'ব লাগিব, চিৰ লগত আৰ, ডি লগত কি হ'ব লাগিব, আমাৰ এছ কমন হ'ব লাগিব। অৰ্থাৎ নাম্বাৰ ওৱান কণ্ডিশ্যনটো কি ছেটিছফাই কৰিব লাগিব, যদি তোমাৰ এ ইকুৱেল টু পি হয়, বি ইকুৱেল টু কিউ হয়, চি ইকুৱেল টু আৰ হয় আৰু ডি ইকুৱেল টু এছ হয়, আৰু নাম্বাৰ টু কণ্ডিশ্যন কি যে সিহঁতৰ অনুৰূপ বাহুৰ অনুপাত সমান, অনুৰূপ বাহুবোৰ কি হ'ব, এ বিৰ অনুৰূপ বাহু হ'ব কি আমাৰ পি কিউ। চ' আমি লিখিম এ বি বাই পি কিউ। দ্বিতীয় বাহুটো কি হ'ব আমাৰ বি চি বাই কিউ আৰ, তৃতীয় বাহুটো হ'ব আমাৰ চি ডি বাই এছ আৰ, চতুৰ্থ বাহুৰ অনুপাত হ'ব এ ডি বাই পি এছ। এই বাহুবোৰৰ যদি অনুপাত সমান, এই দুটা কণ্ডিশ্যন যদি আমাৰ ফ'ল' কৰি দিলে বা ছেটিছফাই কৰি দিলে, তেন্তে এই চিত্ৰটোক আমি কি বুলি ক'ম, সদৃশ চিত্ৰ বুলি ক'ম বা সদৃশ বহুভুজ বুলি ক'ম। গতিকে আমি কি গম পালোঁ যে বহুভুজ সদৃশ হ'বলৈ হ'লে অনুৰূপ কোনবোৰ সমান হ'ব লাগিব, অনুৰূপ বাহুৰ অনুপাতো কি হ'ব লাগিব আমাৰ সমান হ'ব লাগিব। ত্ৰিভুজৰ ক্ষেত্ৰতো একে কথাতে প্ৰযোজ্য হ'ব, পঞ্চভুজ হ'লেও একে কথাকে আমাৰ কি হ'ব, প্ৰযোজ্য হ'ব। এইখিনিতে এটা মনত ৰাখিবলগীয়া কথা আছে যে এই বাহুবোৰৰ অনুপাতবোৰ যে একে হ'ল, এই অনুপাতবোৰ একে অনুপাত যিটো অনুপাত পালোঁ আমি, এই একে অনুপাতবোৰৰ এটা নিৰ্দিষ্ট নাম আছে, সেই নামটো হ'ল আমাৰ স্কেল গুণনীয়ক। অৰ্থাৎ সদৃশ চিত্ৰৰ একে অনুপাতবোৰক আমি কি বুলি ক'ম, স্কেল গুণনীয়ক বা প্ৰতিনিধিত্বমূলক ভগ্নাংশ বুলিও কোৱা হয়। স্কেল গুণনীয়ক বা প্ৰতিনিধিত্বমূলক ভগ্নাংশ একে অনুপাত যোনটো আছে। ঠিক আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে স্ক্ৰীণত কেইটামান ছবি পাই আছা, বৃত্ত আছে, বৰ্গ আছে, সমবাহু ত্ৰিভুজ আছে, সুষম পঞ্চভুজ আছে, পঞ্চভুজ আছে। চ' এই চিত্ৰকেইটা চাবা তোমালোকে, বৃত্ত যেনেকুৱা বৃত্তই নহওক সিহঁত কিন্তু সদায় সদৃশ হ'বই, যদিও বৃত্ত বহুভুজ নহয়। মনত ৰাখিব কথাটো যে আটাইবোৰ বৃত্ত তোমাৰ কি হয়, সদৃশ হয়। তাৰপিছত তোমাৰ যিটো বৰ্গ আছে বা সমবাহু ত্ৰিভুজ আছে সেইবোৰ সদায় কি হ'ব, তোমাৰ সদৃশ হ'বই, কাৰণ বৰ্গৰ অনুৰূপ কোনবোৰ সমান হ'ব আৰু বাহুৰ অনুপাত সদায় একে হ'ব, কাৰণ বৰ্গ প্ৰত্যেকটা বাহু সমান। একেটা কথাকে আমি ত্ৰিভুজৰ ক্ষেত্ৰতো ক'ব পাৰোঁ, সমবাহু ত্ৰিভুজবোৰো তোমাৰ কি হ'ব, সদৃশ হ'ব, কাৰণ সমবাহু ত্ৰিভুজৰ প্ৰতিটো কোণৰ যোগ 60 ডিগ্ৰী, গতিকে দুয়োটা ত্ৰিভুজৰে তোমাৰ কি হ'ব, 60 ডিগ্ৰী কোণ হ'ব, সমান হ'ব, আৰু বাহুৰ অনুপাতো সমান হ'ব, কাৰণ সৰু ত্ৰিভুজটো ধৰি লোৱা বাহুৰ অনুপাত যদি বাহুকেইটা যোগ যদি এক্স হয় আৰু ডাঙৰটো যদি ৱাই হয়, তেন্তে সিহঁতৰ অনুপাত প্ৰত্যেকটাৰে এক্স বাই ৱাই হ'ব, অৰ্থাৎ সমান হ'ব, গতিকে তোমাৰ কি হ'ব, সদৃশ হ'ব। একেদৰে সুষম পঞ্চভুজ বা সুষম ষড়ভুজৰ ক্ষেত্ৰতো ক'ব পাৰোঁ, এই চিত্ৰবোৰ সদায় তোমাৰ কি হ'ব, সদৃশ হ'ব। এতিয়া আমি অনুশীলনীলৈ আগবাঢ়ো, অনুশীলনী 6.1 উলিয়াই ল'বা, একদম সহজ আছে, নিজেই পাৰিবা এইকেইটা। চ' কাহৰ বন্ধনীত দিয়া শুদ্ধ শব্দ হয় খালী ঠাইবোৰ পূৰ কৰা। নম্বৰ ওৱানটো কি সুধিছে যে সকলোবোৰ বৃত্তই, মাত্ৰই কৈছিলোঁ কথাটো কি হ'ব, আমাৰ সদৃশ, যিকোনো বৃত্তই নহওক কিয় আটাইবোৰ বৃত্তই তোমাৰ কি হ'ব, সদৃশ হ'বই। সকলোবোৰ বৰ্গও সদৃশ হ'ব, এইটো ফিল আপ কৰি দিবা নিজে নিজে। সকলোবোৰ ডেচ ত্ৰিভুজ সদৃশ থাকে, সমবাহু নে সমদ্বি বাহু নে বিষম বাহু, এনচাৰটো কি হ'ব আমাৰ সমবাহু। অলপ আগত আমি চিত্ৰ দেখুৱাইছিলোঁ যে সমবাহু ত্ৰিভুজবোৰ তোমাৰ কি হ'ব, সকলো সমবাহু ত্ৰিভুজেই সদৃশ। সমসংখ্যক বাহু থকা দুটা বহুবোৰ সদৃশ হ'ব যদিহে সিহঁতৰ অনুৰূপ কোণবিলাক, অনুৰূপ কোণবোৰ কি হ'ব লাগিব, সমান হ'ব লাগিব আৰু অনুৰূপ বাহুবিলাক সমানুপাতিক হ'ব লাগিব। এইখিনি নিশ্চয় পাৰিবা, সহজ, নিজে ফিল আপ কৰি ল'বা। নম্বৰটো কি সুধিছে যে তলত উল্লেখ কৰা দুটা ভিন্ন উদাহৰণ দিয়া, এযোৰ সদৃশ চিত্ৰ। নিশ্চয় পাৰিবা, মই এটা সদৃশ চিত্ৰ, এযোৰ সদৃশ চিত্ৰ উদাহৰণ দি দিলোঁ, এযোৰ বৃত্ত, তোমালোক আৰু এযোৰ দি দিবা, এযোৰ অসদৃশ চিত্ৰ, ধৰি লৈ বিষম বাহু ত্ৰিভুজ, ঠিক আছে, বা এটা বিষমবাহু ত্ৰিভুজ, এটা সমবাহু ত্ৰিভুজ, তেতিয়া তোমাৰ কি হ'ব, অসদৃশ চিত্ৰ। আৰু এটা নিজে নিজে দি ল'বা, একদম ইজি, এইবোৰ নিজে পাৰিবা। নাম্বাৰ থ্ৰী কি দিছে যে তলত দিয়া চতুৰ্ভুজ দুটা সদৃশ হয়নে নহয় উল্লেখ কৰা। এইটোতো আমি চাই পেলাই কৈ দিব পাৰি যে এইবোৰ সদৃশ নহয়, কাৰণ সদৃশ ত্ৰিভুজৰ প্ৰাথমিক সংজ্ঞাটো আমি কি পাইছিলোঁ যে আকৃতি একে হ'ব লাগিব, কিন্তু দেখাত আকৃতি একে লাগিছে জানো আমাৰ, নহয়, কিন্তু এনচাৰ লিখিলে আকৃতি একে নহয় বুলিতো সদৃশ লিখিব নোৱাৰি। চ' ইয়াৰ কাৰণে আমি কি লিখিব লাগিব, চাব লাগিব যে সদৃশ হ'বলৈ কণ্ডিশ্যনটোতে ছেটিছফাই কৰে নে নকৰে। নম্বৰ ওৱান কণ্ডিশ্যনটো কি আছিল যে এই চতুৰ্ভুজ দুটাৰ কোন তোমাৰ অনুৰূপ কোনবোৰ সমান হয় নে নহয়। চ' এই কোনটো এই কোনটো সমান হ'ব জানো, এইটো কোন তোমাৰ কি আছে 90 ডিগ্ৰী আৰু এইটো তোমাৰ 90 ডিগ্ৰী হ'ব জানো। চ' ইয়াতে আমি গম পালোঁ যে ত্ৰিভুজ দুটা তোমাৰ কি নহয়, সদৃশ নহয়। ইয়াক আমি এনেকৈ সমাধান কৰি দেখুৱাব পাৰোঁ যে চিত্ৰ দুটাৰ এংগেল এছ আৰু এংগেল ডি ইকুৱেল নহয়, অনুৰূপ কোণটো সমান নহয়, বাকী কোনো কোনোৱে সমান নহয়, যে অনুৰূপ কোণবোৰ যেতিয়া সমান নহয় গতিকে চতুৰ্ভুজ দুটা কি হ'ব, সদৃশ নহয়। ঠিক আছে, এইখিনি নিশ্চয় পাৰিবা মৰম ছাত্ৰ ছাত্ৰীসকল। এতিয়া আমি ত্ৰিভুজৰ সাদৃশ্যতালৈ আগবাঢ়িম। চ' ত্ৰিভুজৰ সাদৃশ্যতা মানে কি, আমি যেনেকৈ বহুভুজৰ সংজ্ঞা দিছিলোঁ, চ' ত্ৰিভুজটোত নিজে এটা বহুভুজ হয়, গতিকে আমি একেধৰণৰ সংজ্ঞা দিম যে দুটা ত্ৰিভুজক সদৃশ কোৱা হ'ব যদি ত্ৰিভুজ দুটাৰ অনুৰূপ কোণবোৰ সমান হয়, অনুৰূপ কোণবোৰ সমান হ'ব লাগিব
আৰু ত্ৰিভুজ দুটাৰ অনুৰূপ বাহুবোৰৰ অনুপাতো তোমাৰ কি হ'ব লাগিব, সমান হ'ব লাগিব। বহুবোৰ নিচিনা একেই। সো দুটা কণ্ডিশ্যন হ'লে আমি ত্ৰিভুজ দুটা কি বুলি ক'ম, সদৃশ বুলি ক'ম। চিত্ৰত তোমালোক দুটা ত্ৰিভুজ চাই আছা, এ বি চি এটা ত্ৰিভুজ আৰু এটা হ'ল আমাৰ কি পি কিউ আৰ ত্ৰিভুজ। এই দুটা ত্ৰিভুজক আমি সদৃশ কেতিয়া ক'ম, কেতিয়া ক'ম আমি, যেতিয়া সিহঁতৰ অনুৰূপ কোনো জোখ সমান হ'ব, অৰ্থাৎ এংগল এ ইকুৱেল টু এংগল পি হ'ব, এংগল বি ইকুৱেল টু এংগল কিউ হ'ব, এংগল চি ইকুৱেল টু কি হ'ব, এংগল আৰ হ'ব। নাম্বাৰ ওৱান, নাম্বাৰটো কি হ'ব লাগিব, অনুৰূপ বাহুবোৰৰ অনুপাত সমান। অনুৰূপ বাহুবোৰ কি কি আছে, এ বিৰ লগত পি কিউ আছে, বি চিৰ লগত কিউ আৰ, এ চিৰ লগত কি আছে আমাৰ পি আৰ। চ' সিহঁতৰ অনুপাত কি হ'ব, এ বি বাই পি কিউ, বি চি বাই কিউ আৰ, এ চি বাই আমাৰ কি আছে পি আৰ। গতিকে চিত্ৰত দেখুওৱা ত্ৰিভুজ দুটাক আমি কেতিয়া সদৃশ বুলি ক'ম, যেতিয়া এই কণ্ডিশ্যনটো ছেটিছফাই কৰিব, অৰ্থাৎ এই চৰ্তটো মানি চলিব, ত্ৰিভুজ দুটাৰ অনুৰূপ কোনবোৰ যদি সমান, অনুৰূপ কোনকেইটা দেখা পাই আছে, আৰু অনুৰূপ বাহুবোৰ অনুপাত যেতিয়া সমান, তেন্তে এই ত্ৰিভুজ দুটাক আমি কি বুলি ক'ম, সদৃশ ত্ৰিভুজ বুলি ক'ম। আৰু লিখিম এনেকে, ত্ৰিভুজ এ বি চি সদৃশ, চিন এইটো এইটো সদৃশ চিন বুলি কোৱা হয়, সদৃশ কি হ'ব আমাৰ পি কিউ আৰ, ত্ৰিভুজ এ বি চি সদৃশ ত্ৰিভুজ পি কিউ আৰ। চ' মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি কি গম পালোঁ, ত্ৰিভুজ সদৃশ মানে কি, যে দুটা ত্ৰিভুজ সদৃশ বুলি ক'লে আমি কি বুজি পাম, যে সিহঁতৰ অনুৰূপ কোণবোৰ সমান আৰু অনুৰূপ বাহুৰ অনুপাত সমান, ঠিক আছে। চ' সৰ্বসম আৰু সাদৃশ্যৰ পাৰ্থক্যটো চোৱা, সৰ্বসমৰ ক্ষেত্ৰতো তোমাৰ কি আছিল, অনুৰূপ কোণবোৰ সমান আছিল, আমি সদৃশ্যৰ ক্ষেত্ৰতো কি পালোঁ, অনুৰূপ কোণবোৰ সমান, কিন্তু সৰ্বসমৰ ক্ষেত্ৰত কি আছিল, অনুৰূপ বাহুবোৰ সমান আছিল, কিন্তু ইয়াত অনুৰূপ বাহুৰ অনুপাতহে সমান, ঠিক আছে। এই পাৰ্থক্যটো মনত ৰাখিবা। আৰু এটা ইম্পৰ্টেণ্ট কথা নোট কৰিবা, যে সকলোবোৰ সৰ্বসম ত্ৰিভুজেই সদৃশ হ'ব, কিন্তু সকলোবোৰ সদৃশ ত্ৰিভুজেই তোমাৰ কি হ'ব, সৰ্বসম নহ'বও পাৰে। তাৰমানে সৰ্বসম হ'লে সদৃশ হ'বই, কিন্তু সদৃশ হ'লে সৰ্বসম নহ'বও পাৰে, ঠিক আছে।